মোৰ নাম শ্ৰী ভাগীৰথী মহান্তি। মই এজন বনৰক্ষী। 26 বছৰ হ'ল মোৰ বন বিভাগত বনকৰ্মী হিচাপে। এতিয়া মই কৰ্তব্য পালন কৰি আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। কৰ্ম জীৱনত এতিয়া পাইছোঁ মই ইয়াত হাতী, গঁড়, বনৰীয়া ম, এনেকুৱা 35টা প্ৰজাতিৰ মেমেলছ, 553টা চৰাইৰ প্ৰজাতি ইয়াত পোৱা হৈছে। মণিহৰা বুলি কয় এই চৰাইটো নাম। ইয়াত 5-6বিধমান প্ৰজাতিৰ মানে চৰাই চিৰিকটি ইয়াত বাস কৰে। বিভিন্ন ধৰণৰ পহৰাৰ নিয়ম নীতিও আছে। এম্বুচ কৰা হয়, তাৰপিছত তহলদাৰী, তেনেকুৱা আমাৰ কৰ্তব্য কিছুমান আছে। এইবিলাক আমি যদি নকৰোঁ আমাৰ ইয়াত তাৰমানে দুষ্কৃতিকাৰী প্ৰৱেশ কৰাত সহজ হৈ যায়। তাৰমানে দিনৰ দিনটো মানে 24 ঘণ্টাই তহলদাৰী কৰ্তব্যতে আমাৰ মানুহখিনি ব্যস্তই থাকে বাৰু। পেট্ৰলিঙত আমি যাওঁ, নানা ধৰণৰ বন্য জন্তুৰ লগত সংঘাত হ'বলগীয়া হয়, নিজৰ ভয়ো আছে। কিছুদিনৰ আগত গঁড় এটা ওলাই গৈছিলে, তেনেকুৱা খোজ নিৰীক্ষণ কৰি কৰি গৈ বকলি চাপৰিত আমি গঁড়টো পালোঁ। গঁড়টো পাই মানে ঘূৰাবৰ কাৰণে চেষ্টা চলাই থাকোঁতে মানে হঠাৎ মানে এজন বনকৰ্মীক মানে একদম আহি মানে কামুৰি মানে বহুত ঘাইল কৰি দিলে। সংমণ্ডল বন বিষয়াজন যিখন গাড়ী লৈ আহিছিলে জিপচি, সেইখন গাড়ীতে এজন লগালগ মানে হেৰি গুৱাহাটী GMCলৈ লৈ গ'লে। মোবিল হয় আমি নদী তহলদাৰী কৰা হয় মেচিন নাৱৰ দ্বাৰা। পাৰ্কৰ সীমা হ'ল ব্ৰহ্মপুত্ৰ কিনাৰৰ যিবিলাক এলেকা সেইখিনি চোৱা চিতা আমাৰ কৰা কৰ্তব্য। আমাৰ নাওখন আমি কেজেগাতে আমাৰ ৰখাই থোৱা নহয়, আমি মানে যেনি তেনি যাবলগীয়া হয়। কেতিয়াবা গড়ডিটোত যাবলগীয়া হয় বা অন্যান্য দিল্লীত যাবলগীয়া হয়। ৰাইনো এনেকুৱা ওলাই যায়, ব্ৰহ্মপুত্ৰও পাৰ হৈ যায়, চাপৰিবিলাকত যায়। সেই চাপৰিবিলাকতো আমি ৰাইনোৰ খোজ নিৰীক্ষণ কৰি কৰি ক'ত আছে, কোনটো চাপৰিত আছে, আজিৰ খোজ নে কালিৰ খোজ, এইখিনি নিৰীক্ষণ কৰি কৰি আমি গৈ গঁড়টো উলিয়াওঁ আৰু গম পাই যাওঁ ইয়াতে আছে, একো হোৱা নাই। চবেই চোৱা চিতাত মানে দুখ কষ্ট কৰি ভোকে লঘোণে থাকি হ'লেও মানে সুৰক্ষা এটা দিয়া হয় আৰু। আমি গঁড়টো আমাৰ কাৰ্তিকা চাপৰিত আছে, আমি এতিয়া আকৌ পেট্ৰলিঙত ওলাই গৈছো বাৰু। মই বৰ্তমান এতিয়া উত্তৰ পাৰ কাৰ্তিকা চাপৰিত আছো। গঁড় এটা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছে, গতিকে ইয়াত সুৰক্ষা দিবৰ কাৰণে আমি ইয়াত কেম্পিং কৰি আছোঁ। এইটো আমাৰ হ'ল গড়াতলি আণ্ডাৰত কেম্প, আৰু কেম্পটো আছিলে আমাৰ অলপ আগত নদীৰ কাণত। গড়াই খুৱাই লৈ যোৱাৰ পিছত কেম্পটো উঠাই লৈ আহিলে ইয়াত মানে
এতিয়া এক চালি নিচিনা বনাই আছে যেনে তেনে হিচাপে গড়সন্ধানত জাৱনী বিল এখন আছে তাত গৈ আছো চাবলৈ গড়টো আজি প্ৰায় একমাহমান হৈ গ'ল পুৰণা আমি অনুসন্ধান কৰি আছোঁ খোজৰ খোজ কাটলবিলাক খোজটো চাই আছোঁ এতিয়া এইটো এইফালে নাই আমি আকৌ পূবলৈ যাম তাৰমানে চাবৰ কাৰণে কিন্তু যেতিয়ালৈকে পাৰ্কলৈ ঘূৰি নাযায় তেতিয়ালৈকে আমি ইয়াত থাকিবই লাগিব বিচাৰিবই লাগিব গড়ৰ কি হ'ল মানে তাৰ নিজৰ ইচ্ছামতেহে অহা যোৱা কৰে তাক আপুনি গুলি ফুটোৱালোঁ বেগ কেতিয়াও নহয় এতিয়া সেই চাপৰিটোত ইমানেই মানে কষ্ট কৰি আছোঁ বালিত খোজ কাঢ়িব নোৱাৰে মানুহ বালিত এখোজ দিলে দুখোজ পাছলৈ আহে মানুহ আৰু এতিয়া গৰম কালিটো আৰু বালিত তাপ যিটো তেনেকৈ সহ্য কৰি আৰু চাবতো লাগিব ভৰি ফুলি যায় একদম দিনত মোটামুটি প্ৰায় 25 কিলোমিটাৰমান খোজ কাঢ়িব লগা হয় সদায় আমি ৰাতিপুৱা 4:30 মানত এবাৰ তহলদাৰি কৰা হয় 10-11 মানত ঘূৰি আহি ভাত পানী খাই পুনৰ 12-1টাত আকৌ তহলদাৰী তেনেকুৱা মানে নিজৰ নিজৰ এলেকাবিলাক চোৱা চিতা কৰি থকা হয় আমাৰ এনেকৈ খোৱা বোৱা ফেৰীখনতে হয় ডিউটি ইয়াৰ পৰাই যোৱা হয় আমাৰ অন্য কেম্প বুলিলে তেনেকৈ নাই হেৰি নহয় ৱাৰলেছত খবৰ আহিছে মানুহ 5জনমান সোমাইছে কি হৈছে কি হৈছে অ মানুহ মই খবৰ পাইছোঁ 5 দলীয়া মানুহ সেইকাৰণে কি2 days after someone made firing, 26 suspected poachers have been arrested in 2016. সেইটো গোটেই অসমবাসীৰে এটা সম্পত্তি গতিকে কিবা হ'ল বুলি ক'লে হয় হুলস্থুল লাগে অলপ কষ্ট কৰি চোৱা চিতা কৰিলে যাতে সুৰক্ষিত হৈ থাকে চিকাৰীও ভয় কৰে যাতে তেনেধৰণৰ আমাৰ বনকৰ্মী কিছুমান মানে জানে প্ৰাণে মানে কৰ্তব্য পালন কৰি আছে তেখেতসকলে যদি অৱহেলা কৰে কৰ্তব্য তেনেতো জীৱ জন্তু বচাবলৈ টান হ'ব ঘৰ চৰ তেনেকৈ যাবও নাপায় ছুটিও নাপায় বিহু বুলি ক'লে নাই পূজা বুলি ক'লে নাই এনেকৈ কৰ্তব্যত মানে থাকিবলগীয়া পৰিবাৰে ভাবে মানুহজন আহিব বিহুত এসাঁজ ভাত খাব লগত সেইটো নিৰাশা হয়
ৰাতি এন্ধাৰত তেনেকৈ নাও চলোৱা নিষেধেই আছে কিন্তু আমি যাতে ইয়াত একো ঘটনা নঘটক তেনে কৰ্তব্য পালন কৰা হয় আৰু কোনফালে বাম আছে কোনফালে দ আছে এইবিলাক জোখ মাপ কৰি কৰি পানীত তেনেকৈ যাবলগীয়া হয় ফাৰ্ষ্ট গ্ৰেডৰ জীৱনটো বহুত কষ্টকৰ ইয়াত ক'বলৈ গ'লে আৰু গোটেই বিভাগটো সেই বন ৰখীয়ে মানে সৰ্বে সৰ্বা বুলি ক'ব পাৰি আৰু তেখেতসকলৰ দ্বাৰাই মানে পৰিচালনা হৈছে আৰু